চলিবলৈ শিকিব। আরে ভৰিৰ ওপৰত ধৰি তুলি বহিবলৈ এখন ঘৰ চকী আনিব নাপাম নেকি? বক নহয় বক নহয়, আসন গ্রহণ করক বলে কব লাগে। আর সন্মান আছে তোমার, মান পলন করেছে নয় পেলা মারিলে পৌর ঘরে ধরি বলে ভাল চকী এখন নাপাও। টাকা পয়সা পাওয়া দুটো দূরের কথা, কিয় ভিক্ষা খুঁজিব লাগে? তোমার মারে মরমকে দিব নয় নাকি? আর তোমার মারা তেওরে অন্তরখন দয়া মরম বোলা কিনা বস্তু থাকলে শাহুয়ায় নয় শাহু ডাকুহে। শান্তি লাগে, শান্তি শান্তি
ভাবছি তোলো খুব বিচার মুক্তি লাগে মুক্তি কিমান এই ঘর যাব মনে নাচাই ভাই মনে আছে তো
চিনিৰ কালি নোপোৱা ছোৱালীজনীক চিধা ৰাস্তাৰ পৰা আনি ঘৰ সোমাবি। হেই তাৰপিছত মাৰে তোক কালি নামাৰি গামোচা পিন্ধাব হা। হ'ব হ'ব তই চিন্তা কৰিব নালাগে, খুৰীদেউৰ লগত মই কথা পাতিম। ইহঁত আহি পালে নেকি? ছোৱালী আনি দিয়া একেবাৰে ঘৰ নোৱালে, নামটো আকৌ মমতা, নামটো হয়তো কোনোবা বেগম চেগম যেনে লাগিছে, জাত ধৰ্ম চব কেকুৰে তোমাৰ ঠকাই নাখাওঁ। আচলতে এইখন ঘৰলৈ চাহ একাপ খাবলৈ অহাটো পাপ। ছোৱালীজনীয়ে নিজৰ মাক দেউতাকৰ লগত কাজিয়া কৰিব পৰা ওলাই আহিছে। ভাল
চিন্তা নকরিবা দেই, আজি মাটির গাব খান্দি হলেও টাকা তুলে আনি চাই দাদা।
বেলেগর কারণে কষ্ট করে
যাবা নপবা কিবা অটো আছে না আর তোমাকে কষ্ট
তুমি যাও বুলিলে এখন ঘর পা এনেকৈ যাব নোৱাৰা। মোৰ ল'ৰাই তোমাক আনি এখন ঘৰত ৰাখিছে, গলে তাৰ অনুমতি লৈহে যাব পাৰিবা, নহলে সি ভাবিব মই তোমাক খেদি পঠিয়াইছো। কিন্তু যি করে সকলকে দেখা পায় এখন ঘর সন্মুখন করে ওলাই যাব, কোরবা কিনা এটা হব, দুঃখর ভাগি হব লাগবে, আমি সেয়া কিন্তু হব নয় কয় দিল। কিন্তু
আসলতে কি জানে বান্দর? অনুরাগর মাক আহিছে বেদান্তর দেউতাকো আছে আর বটলও আছে মরম করবেন কিন্তু দয়া হয় পুতো হয় বন্ধুত্ব হব এইখিনি কথা মানে বুঝাও মানে আপনার জয় কামত রাখি কিন্তু একটা শর্ত আপনি বেড়াতে কই দিব যাতে কি আপনার ঘর কেউ এন্ট্রি নামারে বা আপনার লড়ার সৌগন বন্ধুত্ব করবলে না যায় আপনি বা আপনার লড়াই যদি বেড়াত গেট আউট করে দিব পারে তো আপনার জয়ক ওয়েলকাম করবলে মূল অকলে আপত্তি না থাকি কাজি আছে আমি বড় দুখিয়া মানুষ কিন্তু আবেগত বড় ধনী মানুষ আমার সন্দুক খালি কিন্তু অন্তরবর মরম চেনেহে মরি আছে অনুরাগক মই যিমান মরম মেদাতক তাতকৈ কম মরম নকৰো মো লড়াই কোৱা কথা কিবা মই দাম আনিব পাৰো কিন্তু আপোনাৰ লড়াই কিবা কোনে তাক মই কেতিয়াও নাম কৰিব নোৱাৰো
কি কাম করে নাজানো নয়,
হীরা চাং ভাং চাই কোটারি মারাতে জানি লোক লাগে সে চাং ভাং সম্ভব হয়েছে কে নাকি আজি ভাগকেইটা মই ৰান্ধি দিওঁ মই ৰন্ধা কেনেকুৱা মই খাই দিছো খোৱাৰ বেলেগ কথা মই খাম দেই মই খাম আমাৰ একো ফোন কৰি মাতি দিব নহ'লে যাৰে যাৰে ঘৰত তুমি ফুৰে নহয় হ'ব দেই মাতি দিম কারণ তোমার ধর্ম বেলেগ জাতি ধর্মক লো মূল মনত কোনো ভেদভাব নাই থাকা হলে তুমি ইয়াত এনেকে থাকিব নোৱাৰা হলেও সমাজ এখন আছে পরম্পরা আছে সেইবোৰ নবজাকে থাকিব নোৱাৰো জানো জানো আজিকালি ল'ৰা ছোৱালীয়ে জাতি ধৰ্ম এইবোৰৰ কথা বৰ বিশেষ নামানে আমাৰ মইনাও নামানে তথাপিও আমি প্ৰত্যেকৰে নামৰ শেষত আমিতো এটা উপাধি লিখোৱেই তুমিও চাগে কিবা বেগম চেগম লিখা তাৰ মানে ধৰ্ম এটা তুমিও মানি চলা তোমাৰ দেউতাই নামাজ পঢ়ে নে নপঢ়ে বেগম নামাজ চিনাকি লাগিছে তুমি কৈছিলা নহয় তোমাৰ পিন্ধিবলৈ কাপোৰ নোহোৱা হৈছে বুলি কেনেকুৱা লাগিছে এতিয়া মানে কিয় নিছে দৰ্শিকৰ নিচিনা নেকি চিনাকি নাই পাহৰি নাযাও অৱশ্যে মোৰ তোৰ ওপৰত বিশ্বাস আছে মাজুলীৰ দৰে তই ভুল নকৰ Yeah.
কারোবাক মানে তুমি স্বীকারও করবা ইতিমধ্যে মই কারোবাক আপন করে লো সময় লাগবে সময় লাগলে কম এদিন নয় এদিন সেই সেই সাহস কি তো দুঃখত আহব এদিন গিয়ে পেলাম একবারে সব কে পেলাম কি কব ময়ো তহঁতৰ দৰে চাকৰ হয় হা চাকৰ এটা কথা ভাল অতি সোনকালে মই বছৰ সকলো প্ৰপাৰ্টি হাত তুলি আছো গোটেই কোটো দিছে নিজে আউট হৈ গ'লেই যিটো লৰাই ছোৱালী মুখলৈ নেচাইছিল কেতিয়া কাপোৰ কিনি দিব পৰা হৈছিল তাক কাপোৰ কিনি দিছে বস ভাগ হব আৰু সেই ছোৱালীজনী দিনক দিনে সি তাই বেছি দৰ্শক গৈ আছে আর এই মুহূর্তে বেলা একো কথা চিন্তা করার মূল ইচ্ছা নাই মূল চিন্তা কেবল বেদান্ত কথা বাদল মমতাজর তাজমহল বেদান্ত সজীবন কি
আর তোমালোকৰ ঘৰত যোৱাই কফিটো বাদে দিয়া, কফি এটা চুহি খাবলৈ নাপায়। বেশি উৎপাত করিলে গোটে গোড়ে মার খায়।
কিমান তেজ ওলাইছে মোক দেখিছ চানা দেখুৱাই দেখুৱাই পাৰি তেজপুৰ দেখুৱাই দেখুৱাই তেজপুৰ দেউতাক এবাৰ পুতেকৰ তেজ ইমান লেতেৰা হোৱা দেখি তেওঁ বৰ ফূৰ্তি মই মোৰ ল'ৰাক মাৰি তেজ বোৱাবলগীয়া হৈছে তেজ সাতটা চিলাই পৰিছে তাৰ মূৰত সাতটা চিলাই আৰু এইবিলাক কৰিবলৈ যাওঁতে মোৰ কিমান কষ্ট হৈছে এবাৰ ভাবি চাইছে তাৰ সন্মুখত চিঞৰিব পৰা নাই আৰু কষ্ট চাই থাকিব পৰা নাই মই হাত জোৰ হাত জোৰ কৰিছো এ চাওক মই হাত জোৰ কৰিছো আপুনি এবাৰ বুজাওক মোৰ ল'ৰা ছোৱালীজনীৰ পৰা তাক আঁতৰি আহিবলৈ কওক আৰু মই জানো যে আপুনি বুজালে সি নিশ্চয় বুজিব এদিন ময়ো আপোনাৰ ওচৰত এনেকৈ হাত যোগ কৰিছিলোঁ আৰু তেতিয়া আপুনি চৰ্ত আৰোপ কৰিছিল আজি আপুনি হাত যোগ কৰিছিল গতিকে চৰ্ত আৰোপ কৰিবলৈ ময়ো বাধ্য কি চৰ্ত আপুনি চব কলা বেপাৰ বন্ধ কৰি দিয়ক সমাজৰ আগত থিয় হৈ স্বীকাৰ কৰক কিবা দুৰ্নীতি কাম কৰি আপুনি টকা উপাৰ্জন কৰিছে সমাজৰ প্ৰতিষ্ঠিত মানুহ হৈছে সেইখিনি সাহস যদি আপোনাৰ হয় আৰু এটা কথা আপোনাৰ ল'ৰাক কৈ থাকো মোৰ মানুহৰ কাৰণে হাত দি সি কিন্তু বৰ ভাল কাম নকৰে ছোৱালীজনী বৰ সি বচাই দিয়ে কিন্তু সদায় মোৰ বচাই ৰাখিব নোৱাৰে
বেদান্ত দেউতাকে খা খবরবোৰ দি থাকিবৰ কাৰণে মোক চোৰাং চোৱা কৰি ৰাখিছিল। এইখন ঘৰৰ খা খবৰবোৰ নি ময়ে দি আছিলো। মই বিনিময়ত ফুটনি মাৰিবলৈ মোক ৰঙা ৰঙৰ গাড়ী এখন দিছিল, 2-4 টকাও দিছিল। কিন্তু এতিয়া যে নলাই বুলি কৈ মা, এতিয়া মই
গেছে আজি কারণে হয়ে গেছে হয়ে গেছে হয়েছে কি নকবি আর এই ফাঁকু করব না কো তোমার মুখে এলার্জি হয়ে যায় সব গামছা বন্ধ দেশো কাঁধে লো তুমি কই দিয়ে তোমার আশাবর কথা হে মন্তা এবার তো ঘুরি চা কৌশিকর শুট করছে
আৰু সেই দৃশ্য দূৰৰ পৰা দেখি বিকটভাৱে চিঞৰিছিল ময়নাই, সাংঘাতিক মেণ্টেল চক পাইছিল, সকলো কথাই পাহৰি পেলাইছিল, মনত আছিল কেৱল কৌশিক ভাল পোৱাৰ কথা। কৌশিকে তাইক এটা নতুন নাম দিছিল মমতা। তাই নয়নাক পাহৰি থাকিল, মনত থাকিল কেৱল মমতাটোৰ কথা। বাৰে বাৰে তাই কৌশিকৰ কথালৈ যাবলৈ বিচাৰিছিল, কৌশিক যে দুনিয়াত নাই তাই মানি ল'ল। বহুত চেষ্টা কৰিছিল তাইক ধৰি বান্ধি ৰাখিবলৈ, নোৱাৰিলে। এদিন হঠাৎ কৌশিকক বিচাৰি তাই যোৰহাটৰ পৰা গুৱাহাটী পালেহি, আৰু তাত লগ পালে আপোনালোকক। সকলো গম পাইছে, কিন্তু আপোনাৰ ল'ৰাটো বৰ ভাল, জানিলে ইমানখিনি মমতাজক খবৰ লবলৈ, আৰু গৈ দেখো কোনোবা কেইজন মানে ছোৱালীজনীক জবৰদস্তি গাড়ীত উঠাই লৈ গৈছে। এইটো পাত থাকিব নাই। অলপ পাছতে অনুৰাগে আহি কলে মমতাজ বোলে বেদত নাই। আগতকৈ বহুত ভাল হৈছো মই।
আমার।